নমস্কাৰ, আজিৰ পাঠটোত আপোনালোকক আদৰণি জনাইছোঁ। আজি আমি আণ্ডাৰষ্টেণ্ডিং অফ ছায়েন্সৰ অন্তৰ্গত ডিফাৰেণ্ট এপ্ৰ'চেছ অফ টিচিং অফ ছায়েন্স মানে বিজ্ঞান শিক্ষণৰ বিভিন্ন প্ৰক্ৰিয়া পদ্ধতি আলোচনা কৰিম। প্ৰতিটো শিক্ষণৰ উদ্দেশ্য থাকে আৰু সেই উদ্দেশ্যটো হ'ল কোনোবাই কিবা এটা নতুন জ্ঞান লাভ কৰা। এই উদ্দেশ্য সাধন কৰাটো আংশিকভাৱে সহজ আৰু আংশিকভাৱে কঠিন হ'ব পাৰে। শিক্ষণ প্ৰক্ৰিয়া উদ্দেশ্যৰ ওপৰত ভিত্তি কৰি সহজ আৰু কঠিন হয়। এই কঠিনতা বাঢ়ি গৈ থাকে যেতিয়া এটা শ্ৰেণীকোঠাত বিভিন্ন বুদ্ধিমত্তাৰ ল'ৰা ছোৱালী থাকে। শিক্ষণ পদ্ধতিটো হ'ল পূৰ্ব নিৰ্ধাৰিত লক্ষ্য অৰ্জন কৰিবৰ বাবে শিক্ষক আৰু শিকাৰুৰ মাজত হোৱা আলোচনা পৰ্ব আৰু ইয়াৰ ফলাফল তৎক্ষণাত আৰু গতানুগতিক পৰ্যবেক্ষণৰ পৰা পাব পাৰি। শিক্ষণ পদ্ধতিৰ ওপৰত হোৱা বিভিন্ন গৱেষণাৰ পৰা শিক্ষণ পদ্ধতিটো প্ৰকৃতপক্ষে তিনিবিধৰ বুলি পোৱা যায়, য'ত শিক্ষকে স্বেচ্ছাচাৰিতাৰ ভূমিকা পালন কৰে। প্ৰথম শিক্ষণ পদ্ধতিটো শিক্ষকে স্বেচ্ছাচাৰিতাৰ ভূমিকা পালন কৰে, ইংলিছত ইয়াক অথৰিটেৰিয়ান বুলি কোৱা হয়। দ্বিতীয় বিধটো হৈছে শিক্ষকে য'ত মডাৰেটাৰ মানে সঞ্চালকৰ ভূমিকা পালন কৰে। এই শিক্ষণ পদ্ধতিটো হেণ্ডাৰছনে আগবঢ়াইছিলে। তেখেতে ইয়াত শিক্ষক, বিষয় আৰু ছাত্ৰ ছাত্ৰীৰ মাজত থকা সম্পৰ্কটো ব্যাখ্যা কৰিছিলে। তৃতীয় বিধটো আগবঢ়াইছিলে জন আৰু ভলৱাংকাৰে। তেখেতে শিক্ষণ পৰিৱেশত শিক্ষক, বিষয় আৰু ছাত্ৰ ছাত্ৰীৰ মাজত হোৱা সম্পৰ্কটো স্থাপন কৰিছিলে। এই পদ্ধতিটোত শিক্ষকে সহায়তা, ইংলিছত যাক ফেচিলিটেটৰ বুলি কোৱা হয়, তাৰ ভূমিকা পালন কৰে। আৰু এই পদ্ধতিটোত শিক্ষকে কেৱল প্ৰয়োজনীয় বস্তু ছাত্ৰ ছাত্ৰীক আগবঢ়াই দিয়ে। এই পাঠটো আলোচনাৰ পৰা আপোনালোকে নিজৰ নিজৰ শিক্ষণ পদ্ধতিটো ওলাই ল'ব পাৰিব, নিজৰ শিক্ষণ পদ্ধতিটো গঠন কৰিব পাৰিব আৰু ইয়াক যথাযথ সময়ত যথাযথভাৱে প্ৰয়োগ কৰিব পাৰিব। আজি আমি বিভিন্ন শিক্ষণ পদ্ধতিৰ ওপৰত আলোচনা কৰিম। মূলতঃ এই ভিডিঅ'টোত আমি বৰ্ণনামূলক শিক্ষণ পদ্ধতিটো আলোচনা কৰিম আৰু এই শিক্ষণ পদ্ধতিটো বিজ্ঞানৰ পাঠদানত কেনেকৈ প্ৰযোজ্য আৰু ইয়াৰ উপকাৰিতা আৰু সীমাবদ্ধতা চৰ্চা কৰিম। প্ৰসিদ্ধ মনোবিজ্ঞানী বি এফ স্কিনাৰে কৈছিলে, তুমি যিকোনো ব্যক্তিক যিকোনো বস্তু পঢ়াব পাৰা, কিন্তু তুমি সেই বস্তুটো কেনেকৈ পঢ়াব লাগিব সেইটো জানিব লাগিব। সেইবাবেই শিক্ষণ পদ্ধতিৰ ওপৰত অতিকৈ গুৰুত্ব দিয়া হয়। আনকি শিক্ষক প্ৰশিক্ষণৰ যদি আমি সেই কাৰ্যসূচীটো পৰীক্ষা নিৰীক্ষা কৰোঁ, তাতে বেছিভাগ পাঠ্যসূচীয়ে শিক্ষণ পদ্ধতিৰ লগত সম্পৰ্কীয় বুলি আমি জানিব পাৰিম। সেইকাৰণে শিক্ষণ পদ্ধতিটোক শিক্ষক প্ৰশিক্ষণৰ কাৰ্যসূচীৰ কেন্দ্ৰবিন্দু বুলি কোৱা হয়। শিক্ষা প্ৰদানৰ মুখ্য দিশ হৈছে বিষয়বস্তু সুশৃংখল কৰা আৰু জ্ঞান প্ৰদান কৰাৰ লগতে ইয়াক গ্ৰহণ কৰাৰ ক্ষমতা বা পদ্ধতি। এতিয়া শিক্ষকজনে এটা বস্তু বা যোনটো পাঠদান কৰিব গৈ আছে, সেই বস্তুটো কেনেকৈ ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰিব, কেনেকৈ সিহঁতি সেইটো বস্তু বুজিবলৈ সিহঁতি সহজ পাব বা কেনেকৈ সিহঁতি বুজি পাব, সেইটোৰ ওপৰত নিৰ্ভৰ কৰিয়ে আমি শিক্ষণ পদ্ধতিবিলাক প্ৰয়োগ কৰোঁ। হেণ্ডাৰছনৰ মতে চাৰিবিধ শিক্ষণ পৰ্যায় আছে। আমি যিকোনো বস্তু পাঠদানৰ ক্ষেত্ৰত আমি চাৰিটা শিক্ষণ পৰ্যায়ৰ ভিতৰেদি যাব লাগে। সেই চাৰিটা শিক্ষণ পৰ্যায় হ'ল বিধিৰ লিখিত বিবৃতি, ইংলিছত ইয়াক ষ্টেটমেণ্ট অফ দ্য ৰুল বুলি কোৱা হয়, বিধিৰ ব্যাখ্যা মানে ক্লেৰিফিকেশ্যন অফ দ্য ৰুল, ইয়াতে
বিভিন্ন প্রমাণাদির দ্বারা উদাহরণের দ্বারা বিধিটো ব্যাখ্যা করা হয়। আৰু এটা পৰ্যায় হৈছে সত্যতা নিৰূপণ কৰা। ইংলিছত ইয়াক জাষ্টিফিকেশ্যন অফ দ্য ৰুল বুলি কোৱা হয়। ইয়াতে বিশেষজ্ঞৰ মতামত লৈ বা বহুতো ধৰণৰ প্ৰমাণাদিৰ পৰা এই বিধিটোৰ বা বিধিসমূহৰ সত্যতা নিৰূপণ কৰা হয়। আৰু এটা পৰ্যায় বিধিৰ প্ৰয়োগ। ইয়াতে বিধিৰ ক'ত কেনেকৈ প্ৰয়োগ কৰা হৈছে বা বিধিটোৰ প্ৰয়োগ শিকাৰুৱে শিকিব পাৰিছে নে নাই তাৰ ওপৰত গুৰুত্ব দিয়া হয়। এতিয়া এই চাৰিটা পৰ্যায়ৰ ক্ৰমবিলাক যদি আমি সলনি কৰি দিওঁ তেতিয়াহ'লে আমাৰ শিক্ষণ পদ্ধতিটোও বেলেগ বেলেগ হ'ব। সেইকাৰণে প্ৰতিজন শিক্ষকে প্ৰতিটো শিক্ষণ পৰ্যায়টো আয়ত্ত কৰিব লাগে যাতে সিহঁতৰ বিষয়বস্তু অনুযায়ী সিহঁতে সেই পৰ্যায়বিলাক সলনি কৰি ল'ব পাৰে আৰু অতি ধুনীয়াকৈ নিজৰ বিষয়বস্তুটো ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰিব পাৰে। আমি যদি শিক্ষণ পদ্ধতিটো গণিতৰ এটা সূত্ৰ হিচাপে দেখাব বিচাৰোঁ তেতিয়াহ'লে এইটো ক'ব লাগিব যে শিক্ষণ পদ্ধতিটো হ'ল বিষয়বস্তু আৰু বিষয়বস্তু প্ৰণালীৰ সংযোগ। শিক্ষকৰ কৰ্মদক্ষতা শিক্ষণ পদ্ধতিৰ ওপৰত অতিকৈ নিৰ্ভৰ কৰে। ইয়াৰ পিছত আহিছোঁ বৰ্ণনামূলক প্ৰক্ৰিয়া। ইয়াক ইংলিছত এক্সপ'জিটৰী এপ্ৰ'চ বুলি কোৱা হয়। ইয়াৰ আৰু এটা নাম হৈছে প্ৰেৰণ প্ৰক্ৰিয়া মানে ট্ৰান্সমিশ্যন এপ্ৰ'চ। এতিয়া ইয়াক প্ৰেৰণ প্ৰক্ৰিয়া কোৱা হয় কাৰণ ইয়াতে শিক্ষকজনে বিভিন্ন ধৰণৰ তথ্যাদি ছাত্ৰ ছাত্ৰীলৈ প্ৰেৰণ কৰে। এই পদ্ধতিত শিক্ষকে কম সময়ৰ ভিতৰতে বহুতো শিক্ষামূলক তথ্য ছাত্ৰ ছাত্ৰীক দিয়ে। শিক্ষকে শিকাৰুক গোটেই সংকেত দিয়ে। এই পদ্ধতিটোত শিক্ষকজনে পঢ়াবলগীয়া বিষয়বস্তুটো গোটেই ইংগিতটো ছাত্ৰ ছাত্ৰীক দিয়ে। সিহঁতৰ বুজিবলৈ যি যি প্ৰয়োজন বা সিহঁতে কেনেকৈ পাঠটো অতি সহজত ল'ব পাৰিব জ্ঞান লাভ কৰিব পাৰিব তাৰে ওপৰত শিক্ষকজনে যত্ন লয় আৰু গোটেই সংকেত গোটেই বস্তুটো ছাত্ৰ ছাত্ৰীক দিবলৈ চেষ্টা কৰে। এই ইংলিছত যোনটো এক্সপ'জিটৰী শব্দটো এই শব্দটো আমি এক্সপ'জিশ্যনৰ পৰা লোৱা হৈছে যাৰ মানে হৈছে বৰ্ণনা বা ব্যাখ্যা কৰা। এই পদ্ধতিটোত শিক্ষকজনে গোটেই বস্তুখিনি বিষয়বস্তুখিনি ব্যাখ্যা কৰে আৰু পৰ্যালোচনা কৰে। ইয়াতে সম্পূৰ্ণৰূপে চিন্তা চৰ্চাৰ কাঠামো শিক্ষকজনে গঢ়ি দিয়ে। আমি এটা মূৰ্তি বনোৱাৰ সময়ত যেনেকৈ এটা ফ্ৰেম বনাই লোৱা হয় আগতে শিক্ষকজনে ঠিক তেনেকৈ কিবা এটা বস্তু পাঠদানৰ আগত সেই বস্তুটোৰ কাঠামোটো ফ্ৰেমটো গোটেইখিনি শিক্ষকজনে নিজে বনাই দিয়ে। শিক্ষক শিক্ষণ পদ্ধতিটো শিক্ষককেন্দ্ৰিক। এই পদ্ধতিটো মূলত শিক্ষককেন্দ্ৰিক কিয়নো ইয়াতে শিক্ষকজনে গোটেই ভূমিকাটো পালন কৰে। শিক্ষকজনে গোটেই সক্ৰিয় হৈ থাকে। শিক্ষকজনে সেই বিধিটো নীতি নিয়ম ব্যাখ্যা কৰে নীতি নিয়মৰ প্ৰয়োগটো দেখুৱায় নীতি নিয়মৰ সত্যতা নিৰূপণ কৰে। সেইকাৰণে এই পদ্ধতিটো মূলত শিক্ষককেন্দ্ৰিক। এই পদ্ধতিটোৰ অন্তৰ্গত কিছুমান পদ্ধতি আছে যেনেকৈ টেল এণ্ড ডু মেথড বক্তৃতা মেথড যাক আমি ইংলিছত লেকচাৰ মেথড বুলি কওঁ আৰু অৱৰোহ প্ৰণালী মানে ডিডাক্টিভ মেথড। যদি এজন শিক্ষকৰ পাঠদানৰ ক্ষেত্ৰত প্ৰথম পৰ্যায়টো বিধিৰ বিবৃতি হয় আৰু ক্ৰমান্বয়ে বিধিৰ ব্যাখ্যা বিধিৰ সত্যতা নিৰূপণ আৰু বিধিৰ প্ৰয়োগ হয় তেতিয়াহ'লে সেইটো বৰ্ণনামূলক পদ্ধতি হ'ব। ইয়াত আমি ষষ্ঠ শ্ৰেণীৰ এটা পাঠ লৈ এই পদ্ধতিটো আলোচনা কৰিম। আমাৰ ইয়াতে বিধিটো হৈছে যদি দুটা বা ততোধিক তরল পদার্থর সম্পূর্ণরূপে সংমিশ্রণ ঘটে
তাক মিশ্রিত দ্রাব্য বলি কোয়া হয়। আর যদি দুটা বা ততোধিক দ্রবর সম্পূর্ণরূপে সংমিশ্রণ নহয় তাক অমিশ্রিত দ্রাব্য বলে। শিক্ষকজনে এই বিধিটো বোর্ডত লিখি দিব পারে অথবা স্লাইড বনায় ছাত্রছাত্রীক দেখুৱাব পারে। এই বিধিটোর লগত জড়িত থাকা কিছুমান উদাহরণের সৈতে বিধিটো দেখুৱাব পারে। যেনেকে তেখেতে তালিকা কৰিব পারে যে পানি আর গাখীরর মিশ্রণটো মিশ্রিত দ্রাব্য হব, মানে পানি আর গাখীর সম্পূর্ণরূপে সংমিশ্রণ হয়ে যাব, সেই দ্রাব্যটোক মিশ্রিত দ্রাব্য বলে কোৱা হব। পানি আর নেমু রস এটা মিশ্রিত দ্রাব্য হব। ঠিক তেনেকৈ আমি জানো পানি আর তেল কেতিয়াও সংমিশ্রণ নঘটে, তেতিয়া হেতু অমিশ্রিত দ্রাব্য হব। এনেকৈ শিক্ষকজনে তার উদাহরণ ছাত্রছাত্রীর আগত দাঙি ধরিব পারিব। ইয়ার পিছর পর্যায়টো হৈছে বিধির ব্যাখ্যা। এতিয়া ব্যাখ্যার কারণে শিক্ষকজনে বহুত ধরনের তরল পদার্থ লৈ যেনেকৈ পানি, কেরাসিন তেল, অ্যালকোহল, গাখির আদি বস্তু লৈ ছাত্রছাত্রীর আগত পরীক্ষা করে দেখাব পারে যে বস্তুবিলাকর যিকোনো দুটা তরল পদার্থের মাজত সংমিশ্রণ হয়েছে নে হওয়া নাই। ইয়াতে একটা তালিকা দেখুৱা হৈছে যত দ্রব্য একত গোটেইখিনি পানি লওয়া হৈছে আর দ্বিতীয় দ্রব্যটো কেরাসিন তেল, মানে বেলেগ বেলেগ তরল পদার্থ লওয়া হৈছে। প্রথমে শিক্ষকে পানি আর কেরোসিন তেলের পরীক্ষা করে সিহঁতর সংমিশ্রণ হয়েছে নে নাই সেইটো প্রত্যক্ষ করাব পারে ছাত্রছাত্রীক। আর শিক্ষকজনে নিজে এই তথ্যটো যোনটো ফলাফল হয়েছে সেইটো তালিকাভুক্ত করব পারিব। ইয়াতে শিক্ষকজনে নিজে তালিকাভুক্ত করে। তারপর পানি আর অ্যালকোহলের সংমিশ্রণ ঘটায় শিক্ষকজনে সেইটো ফলাফলটো ছাত্রছাত্রীক প্রত্যক্ষ করাব পারে যে মিশ্রিত দ্রাব্য নে অমিশ্রিত দ্রাব্য। পানি আর গাখীরর সেই একেধরে সংমিশ্রণ ঘটায় সেইটোও ফলাফলটো তালিকাভুক্ত করব পারে। তার পিছর পর্যায়টো হৈছে বিধির সত্যতা নিরূপণ। ইয়াতে আসলতে এই পর্যায়টো বহুত কমে প্রয়োগ করা হয়, শিক্ষকবিলাকে এই পর্যায়টো বহুত কমে ব্যবহার করে। কিন্তু বিধির সত্যতা নিরূপণ অতি আবশ্যকীয়। সত্যতা নিরূপণ এনেকৈ করিব পাৰি যেনেকে বিধিটোর যদি ইতিহাস থাকে ছাত্রছাত্রীর আগত সেই ঐতিহাসিক গঠনটো পরিবেশন করিব পাৰে অথবা শিকারক নিজে পরীক্ষা করিব দিব পাৰে। যেনেকে ছাত্রছাত্রীক কিছুমান তরল পদার্থ দি পেলাই সিহঁতক সেইটোর মাজত পরীক্ষা করে সিহঁতর ফলাফলটো তালিকাভুক্ত করিব দিব পাৰে। অথবা ইয়াতে কোৱা হৈছিল যে পানির লগত গাখির মিহলাই এতিয়া সেই অর্ডারটো, মানে সেই সিকুয়েন্সটো যদি আমি সলনি করে দিও যে গাখির লগত পানি মিহলাই সেই দ্রাব্যটো মিশ্রিত দ্রাব্য হয়েছে নে অমিশ্রিত দ্রাব্য হয়েছে সেইটো সত্যতা নিরূপণ করিব পারে। মানে আগতে এর লগত যদি বি আমি মিক্সড করেছো, এতিয়া বির লগত এ সংমিশ্রণ ঘটায় সেইটো দ্রাব্যটো কি হব সেইটোর সত্যতা শিক্ষকে জানাব পারে। ইয়ার পিছর পর্যায়টো আর শেষর পর্যায়টো হৈছে বিধির প্রয়োগ। শিক্ষকে ইয়াত এটাতকৈ অধিক দ্রব্য লৈ বিধির সত্যতা প্রমাণ করিব পাৰিব। যেনেকৈ প্রথম দ্রবর লগত যদি দ্বিতীয় দ্রবর মিশ্রণ ঘটে আর দ্বিতীয়টোর লগত যদি তৃতীয় দ্রবর মিশ্রণ ঘটায়, তেতিয়া হলে প্রথম দ্রবটো তৃতীয় দ্রবর লগত মিশ্রণ ঘটাব নে নাই সেইটো পরীক্ষার জড়িয়ে শিক্ষকজনে ছাত্রছাত্রীক প্রত্যক্ষ করাব পারে। আর শিক্ষকজনে যিমানে উদাহরণ দি থাকিব, যিমানে পরীক্ষা নিরীক্ষা জড়িয়ে ছাত্রছাত্রীক আগত বিধিটো বুঝাবলে চেষ্টা করিব, ছাত্রছাত্রীহতে সিমান সোনকালে আর সিমান সহজতে সেই বিধিটো আয়ত্ত করে লব পাৰিব। কিন্তু শিক্ষকজনক মন রাখিব লাগিব যে তেখেতে প্রয়োগ করা, ব্যবহার করা প্রতিটো
উদাহরণ যাতে বিধিটোৰ লগত জড়িত হৈ থাকে, সম্পৰ্কিত হৈ থাকে। বিধিৰ প্ৰয়োগ আমি বেলেগ ধৰণে কৰিব পাৰি। শিক্ষকজনে এনেকৈ কৰিব পাৰে যে কিছুমান কৌশলপূৰ্ণ প্ৰশ্ন ছাত্ৰ-ছাত্ৰীৰ লগত আলোচনা কৰিব পাৰে। যেনেকৈ গাখীৰৰ লগত যদি পানীৰ সংমিশ্ৰণ নঘটিলেহেঁতেন তেতিয়াহ'লে কি হ'লহেঁতেন, অথবা কেৰাচিন তেল যদি ডিজেল বা পেট্ৰলৰ লগত সংমিশ্ৰিত নহ'লহেঁতেন কি হ'লহেঁতেন। এনেকুৱা ধৰণৰ কিছুমান কৌশলপূৰ্ণ প্ৰশ্ন শিক্ষকজনে ছাত্ৰ ছাত্ৰীৰ লগত আলোচনা চৰ্চা আদি কৰিব পাৰে, তে সিহঁতৰ মতামত ল'ব পাৰে আৰু তেখেতৰ মতামত ছাত্ৰ ছাত্ৰীক আগবঢ়াব পাৰে। এই বৰ্ণনামূলক পদ্ধতিৰ কিছুমান উপকাৰিতা আছে। এই বৰ্ণনামূলক পদ্ধতিটো আচলতে সব বিষয় পঢ়িবলৈ আৰু পঢ়াবলৈ ব্যৱহৃত কৰা হয়। ইয়াৰ প্ৰথম উপকাৰিতাটো হ'ল কম সময়ৰ ভিতৰতে নতুন জ্ঞান প্ৰেৰণ কৰিব সহায় কৰে। হয়, ইয়াতে শিক্ষকজনে যেতিয়া এটা বস্তু বা বিষয়বস্তু ছাত্ৰ ছাত্ৰীক যেতিয়া বুজাবলৈ আৰম্ভ কৰিব, তেখেতে আগতেই সেইটো পৰিকল্পনাটো কৰি ল'ব লাগিব যে সেইটো বস্তু কেনেকৈ সিহঁতক উপস্থাপন কৰিব, কেনেকৈ সিহঁতক বুজাব। সেইকাৰণে ইয়াতে শিক্ষকজনে নিজে বস্তুটো ছাত্ৰ ছাত্ৰীৰ আগত বুজাব লয় আৰু সেইটো কাৰণে শিক্ষকজনে কম সময়ৰ ভিতৰত বহুতো ধৰণৰ তথ্যাদিৰ দ্বাৰা তেখেতে সেই বিষয়বস্তুটো ছাত্ৰ ছাত্ৰীক বুজাবলৈ চেষ্টা কৰে। সেইকাৰণে কম সময়ৰ ভিতৰতে বহুতো জ্ঞান আয়ত্ত কৰিব পাৰি ইয়াতে ছাত্ৰ ছাত্ৰীসকলে। পাঠ্যক্ৰমৰ এটা প্ৰাথমিক আকাৰ দিয়া হয় যাতে শিকাৰুৰ মৌখিক শিক্ষা হ'ব পাৰে। এজন শিক্ষকে এটা বিষয়বস্তু বহুতো ধুনীয়াকৈ বৰ্ণনা দিব পাৰে। যদি দিয়ে তেতিয়াহ'লে শিকাৰুৱে আধা পঢ়া সেই শ্ৰেণীকোঠাতে হৈ যায়। শিকাৰুৰ মৌখিক শিক্ষাটো সেই তেতিয়া হৈ যায়। কিন্তু ইয়াতে শিক্ষকজনৰ দক্ষতাৰ ওপৰত নিৰ্ভৰ কৰিব। শিক্ষকজনে কিমান ধুনীয়াকৈ, কিমান বহলাই, কিমান ব্যাখ্যা কৰিব পাৰে এটা বিধিক বা যিকোনো পাঠ্যবস্তুক জ্ঞান লাভৰ বাবে উপযোগী। ইয়াতে ছাত্ৰ ছাত্ৰী বহু জ্ঞানৰ আয়তন প্ৰসাৰিত হয়, কাৰণ কম সময়ৰ ভিতৰতে ই ছাত্ৰ ছাত্ৰীবিলাকে শিক্ষকৰ পৰা বহুতো জ্ঞান আয়ত্ত কৰিব পাৰে। সেইকাৰণে ইয়াতে জ্ঞান লাভ অতি সোনকালে হয়। সেইকাৰণে ইয়াক আমি যোনটো প্ৰাথমিক জ্ঞান দিওঁ, যেতিয়া প্ৰাথমিক জ্ঞান দিয়া হয় তেতিয়া এই পদ্ধতিটোৰ সহায়ত সেই জ্ঞানটো দিয়া হয়। এই পদ্ধতিৰ কিছুমান সীমাবদ্ধতাও আছে। যেনেকৈ ছাত্ৰ ছাত্ৰী এই পদ্ধতিটোৰ দ্বাৰা অক্ৰিয় হৈ উঠে, সেইটো স্বাভাৱিক। আমি যেতিয়া এটা বস্তু হাতৰ আগতে পাই যাওঁ তেতিয়া আমি সেই বস্তুটোলৈ বেছিকৈ নাভাবোঁ, বেছিকৈ চিন্তা চৰ্চা নকৰোঁ। ইয়াতেও সেই একে হয় যে শিক্ষকজনে গোটেই বিষয়বস্তু ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰে। শিক্ষকজনে এটা বিধি বিবৃতি দিয়ে, বিধিটোৰ ব্যাখ্যা কৰে, বিধিটোৰ প্ৰয়োগ দেখুৱায়, বিধিটোৰ সত্যাসত্য নিৰূপণ কৰে। সেইকাৰণে ছাত্ৰ ছাত্ৰী ইয়াতে সম্পূৰ্ণৰূপে অক্ৰিয় হৈ উঠে আৰু শিক্ষকে সম্পূৰ্ণৰূপে সক্ৰিয়। মুখস্থ বিদ্যাৰ ওপৰত গুৰুত্ব দিয়া হয়। ছাত্ৰ ছাত্ৰীয়ে ইয়াতে নিজে হাতে কলমে একো পৰীক্ষা কৰিব নোৱাৰে, সেইকাৰণে সিহঁতৰ সেই প্ৰেক্টিকেল যোনটো জ্ঞান সেইটো সিহঁতৰ নহয়। সেইকাৰণে সিহঁতক মুখস্থ বিদ্যাৰ ওপৰত বেছিকৈ নিৰ্ভৰ হ'বলগীয়া হয়। সিহঁতে মুখস্থ বিদ্যাৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়ে। উচ্চ মানদণ্ডৰ উদ্দেশ্য সাধনত ফলপ্ৰসূ নহয়। উচ্চ মানদণ্ডৰ উদ্দেশ্য মানে ইয়াতে ছাত্ৰ ছাত্ৰীৰ বিশ্লেষণ কৰাৰ ক্ষমতা অথবা কিবা এটা সমস্যাৰ সমাধানৰ ক্ষমতা ইয়াতে গঢ়ি নুঠে, কাৰণ ছাত্ৰ ছাত্ৰীয়ে ইয়াতে একো বস্তু
হাতে কলমে কৰিব নাপায়। সিহঁতে শিক্ষকজনে যেনেকৈ বুজাই আছে ছাত্ৰ ছাত্ৰী সেই তেনেকৈ শুনি আছে আৰু তেনেকৈ সিহঁতে আগবাঢ়ি আছে। সিহঁতৰ সেই চিন্তা চৰ্চাৰ একো প্ৰয়োগ হোৱা নাই, সেইকাৰণে সিহঁতৰ উচ্চ মানদণ্ডৰবিলাক উন্নতি সাধন নঘটে। শিকাৰুৱে প্ৰতিটো বিষয়ত শিক্ষকৰ ওপৰত নিৰ্ভৰশীল হৈ পৰে। আমি যেতিয়া সব বস্তু হাতৰ আগত পাই যাওঁ তেতিয়া আমিও বেলেগৰ ওপৰত নিৰ্ভৰশীল হৈ পৰোঁ। আমি কিবা এটা কথা কোৱাৰ লগে লগে শিক্ষকে বা ঘৰৰ বেলেগ মানুহে যেতিয়া হাতৰ আগত সেইটো দাঙি দিয়ে তেতিয়াহ'লে আমি স্বাভাৱিকভাৱে সিহঁতৰ ওপৰত নিৰ্ভৰশীল হৈ পৰোঁ। ইয়াতেও ঠিক একে যে শিকাৰুৱে প্ৰতিটো ক্ষেত্ৰত শিক্ষকৰ ওপৰত নিৰ্ভৰশীল হৈ পৰে, কাৰণ শিক্ষকে প্ৰতিটো বস্তু শিকাৰুক আগবাঢ়ি দিয়ে। শিকাৰুৰ সৃষ্টিশীলতা উৎসাহ প্ৰদান নকৰে, কাৰণ শিকাৰুৱে যদি নিজে হাতে কলমে কৰিব পাৰিলে হয়, নিজে যদি সেইটো পৰীক্ষা নিৰীক্ষা কৰিব পাৰিলে হয়, তথ্যাদি সংগ্ৰহ আৰম্ভ কৰা আদি কৰি সব বস্তু যদি কৰিব পাৰিলে হয় তেতিয়াহ'লে শিকাৰুৱে সেইটোত উৎসাহ পালে হয়। কিন্তু ইয়াতে সিহঁতৰ সৃষ্টিশীলতা কোনো ধৰণৰ উৎসাহ নিদিয়ে। এই পদ্ধতিটোক সিহঁতৰ সৃষ্টিশীলতা কোনো বৃদ্ধি নাপায়, সেইকাৰণে এই পদ্ধতিটোক এইটো ক্ষেত্ৰত অকণমান সীমাবদ্ধতা দেখুৱায়, প্ৰাথমিক শিক্ষা স্তৰৰ বাবে উপযোগী নহয়। সৰু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত যেতিয়া আমি এটা বস্তু বৰ্ণনা দিওঁ বা ব্যাখ্যা কৰোঁ তেতিয়া সেই বস্তুটো সিহঁতে প্ৰথমতে ল'ব, কিন্তু সেইটো যদি সময় দীৰ্ঘ সময়লৈকে আমি যদি একেধৰণৰ ব্যাখ্যা কৰি যাওঁ, শিক্ষকজনে যদি নিজে সব কাম কৰি যায় তেতিয়াহ'লে সেই শ্ৰেণীকোঠাটো এটা সেই পাঠদানটো এটা মনোটনাস হৈ যায়। সেইকাৰণে সৰু সৰু ল'ৰা ছোৱালীক যদি আমি সিহঁতক উৎসাহ নিদিওঁ নিজৰ ফালৰ পৰা কৰিবৰ কাৰণে, যদি আমি সিহঁতক এক্টিভেট নকৰোঁ বা সক্ৰিয় ভূমিকা যদি পালন নকৰে শ্ৰেণীকোঠাত, তেতিয়াহ'লে সিহঁতেও এই শিক্ষা আয়ত্ত কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ উৎসাহ নেদেখুৱায়। সেইকাৰণে এই পদ্ধতিটো প্ৰাথমিক শিক্ষা স্তৰৰ বাবে অনুপযোগী বুলি কোৱা হয়। আজি এই পাঠটোত আমি মূলতঃ বৰ্ণনামূলক পদ্ধতিৰ সম্পৰ্কে আলোচনা কৰিলোঁ, সিহঁতৰ উপকাৰিতা আৰু সীমাবদ্ধতাৰ সম্পৰ্কে চৰ্চা কৰিলোঁ। আজিলৈকে ইয়াতে সামৰণি কৰিছোঁ। ধন্যবাদ।